আমাৰ স্থানীয় উদীয়মান যুৱক লাচিত গগৈ ডাঙৰীয়াই আমাৰ সমাজৰ কাৰণে দুখীয়া দৰিদ্ৰ মানুহৰ কাৰণে আজি বহুদিনৰ পৰা বহুদিন নহয় গোটেই তেওঁৰ জীৱনে এক প্ৰকাৰ তেখেতে ৰাইজক সহায় কৰিবৰ কাৰণে আৰ্তনাজনক সহায় কৰিবৰ কাৰণে দুখীয়া সমাজখনক আগবঢ়াই নিবৰ কাৰণে সততে যি চেষ্টা কৰি আছে আৰু তাৰ পৰিণামস্বৰূপে তেখেতে আজি আমাৰ দিল্লীবাৰীৰ পৰা নাহলীৰ যিটো সংযোগী পথ অতি দুৰৱস্থাত থকা ৰাস্তাটোত পাঁচখন গাঁৱৰ বৃহত্তৰ ৰাইজে এই ৰাস্তাটোৱে মূল পথটোৰে অহা যোৱা কৰা ৰাস্তাটোত যি জৰাজীৰ্ণ অৱস্থা দূৰ কৰিবৰ কাৰণে আমাৰ ৰাইজৰ কাৰণে শিলনীকৰণ বহুত গাড়ী শিল দি যিটো উপকাৰ সাধিলে তেখেতলৈ আমি ৰাইজৰ হৈ শ্ৰদ্ধা কৃতজ্ঞতা আৰু তেখেতৰ সুস্বাস্থ্য কামনা কৰিছোঁ। আমাৰ স্থানীয় উদীয়মান যুৱক লাচিত গগৈ ডাঙৰীয়াই আমাৰ সমাজৰ কাৰণে দুখীয়া দৰিদ্ৰ মানুহৰ কাৰণে আজি বহুদিনৰ পৰা বহুদিন নহয় গোটেই তেওঁৰ জীৱনে এক প্ৰকাৰ তেখেতে ৰাইজক সহায় কৰিবৰ কাৰণে আৰ্তনাজনক সহায় কৰিবৰ কাৰণে দুখীয়া সমাজখনক আগবঢ়াই নিবৰ কাৰণে সততে যি চেষ্টা কৰি আছে আৰু তাৰ পৰিণামস্বৰূপে তেখেতে আজি আমাৰ দিল্লীবাৰীৰ পৰা নাহলীৰ যিটো সংযোগী পথ অতি দুৰৱস্থাত থকা ৰাস্তাটোত পাঁচখন গাঁৱৰ বৃহত্তৰ ৰাইজে এই ৰাস্তাটোৱে মূল পথটোৰে অহা যোৱা কৰা ৰাস্তাটোত যি জৰাজীৰ্ণ অৱস্থা দূৰ কৰিবৰ কাৰণে আমাৰ ৰাইজৰ কাৰণে শিলনীকৰণ বহুত গাড়ী শিল দি যিটো উপকাৰ সাধিলে তেখেতলৈ আমি ৰাইজৰ হৈ শ্ৰদ্ধা কৃতজ্ঞতা আৰু তেখেতৰ সুস্বাস্থ্য কামনা কৰিছোঁ। আমাৰ স্থানীয় উদীয়মান যুৱক লাচিত গগৈ ডাঙৰীয়াই আমাৰ সমাজৰ কাৰণে দুখীয়া দৰিদ্ৰ মানুহৰ কাৰণে আজি বহুদিনৰ পৰা বহুদিন নহয় গোটেই তেওঁৰ জীৱনে এক প্ৰকাৰ তেখেতে ৰাইজক সহায় কৰিবৰ কাৰণে আৰ্তনাজনক সহায় কৰিবৰ কাৰণে দুখীয়া সমাজখনক আগবঢ়াই নিবৰ কাৰণে সততে যি চেষ্টা কৰি আছে আৰু তাৰ পৰিণামস্বৰূপে তেখেতে আজি আমাৰ দিল্লীবাৰীৰ পৰা নাহলীৰ যিটো সংযোগী পথ অতি দুৰৱস্থাত থকা ৰাস্তাটোত পাঁচখন গাঁৱৰ বৃহত্তৰ ৰাইজে এই ৰাস্তাটোৱে মূল পথটোৰে অহা যোৱা কৰা ৰাস্তাটোত যি জৰাজীৰ্ণ অৱস্থা দূৰ কৰিবৰ কাৰণে আমাৰ ৰাইজৰ কাৰণে শিলনীকৰণ বহুত গাড়ী শিল দি যিটো উপকাৰ সাধিলে তেখেতলৈ আমি ৰাইজৰ হৈ শ্ৰদ্ধা কৃতজ্ঞতা আৰু তেখেতৰ সুস্বাস্থ্য কামনা কৰিছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।